এআইডিএফৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক নুৰুল আমিন চৌধুৰীৰ মহানুভৱতা। বৰ্তমান ৰূপয়াৰ সমষ্টিৰ বিভিন্ন গাঁৱত এক কৃত্ৰিম বানে ভয়াৱহ ৰূপ লৈছে, যিটোৰ অধিকাংশ কৃষিভূমিয়ে এতিয়া পানীৰ তলত। এলেকাৰ লোকসকল অতিকৈ বিপদগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে। বিজেপি নেতা নুৰুল আমিন চৌধুৰীয়ে সমগ্ৰ সমষ্টিটো পৰিদৰ্শন কৰে আৰু বিপদগ্ৰস্ত লোকসকলৰ হাতত এটাকৈ খাদ্য টোপোলা প্ৰদান কৰে। অতি পুৰস্কাৰপ্ৰাপ্ত নেতা নুৰুল আমিন চৌধুৰীৰ এনে কাৰ্যত অঞ্চলবাসীয়ে ভূয়সী প্ৰশংসা কৰে। গাঁৱৰ পৰা তমিজুদ্দিন ৰিপৰ্ট, দিছপুৰ ডেইলী নিউজ। আপোনালোকে ইয়াৰ স্থানীয় বিধায়ক নুৰুলত আহিছিল না? এতিয়া এখন কথা আপোনালোকে কি কয়? এম এল এক এম এল এ কি কৰিব? এম এল আহিছিল না কি কৰিব? আহা নাই ইয়াত এম এল এ। দেখলৈ না আমাৰ বামফানী ইতি বাছলাম না নদী ইতি বাছলাম না কৈ বাছলাম আমাৰ দেখি নাই ৰা। একুশ চনত এম এল এ কাক বিচাৰে? কাক বিচাৰে? কিয় ৰূপৰ সমষ্টিক বিধায়ক হিচাপে নুৰুল আমিন চৌধুৰীক বিচাৰে, নুৰুল হুদাক নবিচাৰে? কিয় বিচাৰে? নহয় কিলি বিচাৰে জানে।